প্ৰকৃতিয়ে সকলো ধৰণৰ জীৱ জন্তুৰ সৃষ্টি কৰিছে তাৰ ভিতৰত এটা বিষাক্ত জীৱ হৈছে সাপ সামান্য মানুহে যেতিয়া সাপৰ সন্মুখীন হয় তেতিয়া তেওঁ ভয় কৰে সাপলৈ ভয় কৰাৰ কাৰণ হৈছে তাৰ বিষ আৰু আমাৰ মৃত্যু কিন্তু যেতিয়া এই সাপ মানুহে সপোনত দেখা পায় তেতিয়া তাৰ ফলাফলো বেলেগ হয় সপোনত সাপ দেখা পোৱাৰ ফলাফলবোৰ এনেধৰণৰ সপোনত যদি কলা ৰঙৰ সাপ ফেট তুলি থকা দেখা যায় তেন্তে তাক বহুত শুভ বুলি মনা হয় এয়া হঠাৎ ধন প্ৰাপ্তিৰ সংকেত হয় সপোনত যদি নীৰৱ হৈ পৰি থকা সাপ দেখা যায় তেন্তে ভৱিষ্যতে সুখৰ প্ৰাপ্তিৰ সম্ভাৱনা থাকে সপোনত সাপ হত্যা কৰা বা তাৰ ওপৰত প্ৰহাৰ কৰা দেখিলে সন্তানত দুখ হোৱাৰ সম্পূৰ্ণ সংকেত থাকে যদি সপোনত কিবা সান্দি থাকোঁতে বা চাফা কৰি থাকোঁতে সাপ দেখা পোৱা যায় তেন্তে ই সামান্য ৰূপত শুভ হয় ৰৈ যোৱা কাম সম্পূৰ্ণ হয় সপোনত যদি সাপ গাঁতৰ ভিতৰলৈ সোমাই যোৱা বা গাঁতৰ পৰা ওলাই অহা দেখা পোৱা যায় তেন্তে ই হঠাৎ ধন লাভৰ সংকেত হয় আৰু আহিবলগীয়া সময়ত ব্যৱসায় বৃদ্ধি হ'ব সপোনত যদি আপোনাক সাপে দংশন কৰা দেখা পায় তেন্তে ই বহুত শুভ বুলি মনা হয় এনেধৰণৰ সপোন দেখা ব্যক্তিৰ ভাগ্য সোনকালে ভাল হয় আৰু সমাজত তেওঁ বহুত সন্মান লাভ কৰে যদি সপোনত সাপে ৰাস্তা পাৰ হৈ যোৱা দেখা পায় তেন্তে সেই ব্যক্তিজনৰ সন্মুখত শত্ৰুৱে সেউ মানি দিয়ে লাগিলে সেই শত্ৰুতা যিমানেই গভীৰ নহওক কিয় সপোনত সাপক পূজা কৰা দেখা পালে ৰৈ যোৱা গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ হৈ উঠে ঘৰত সুখ শান্তিৰ বাতাৱৰণ হয় সপোনত যদি কোনোবাই নাগফনি দেখে বা সেইটো ছিঙি আনি ছিঙি আনে তেন্তে আহিবলগীয়া সময়ত তেওঁৰ সকলো দুখ কষ্ট সমাপ্ত হয়